বা সোমাই আহা। বহা। আজি দীপালী বৌয়ে দিছে। ভালেই হৈছে, এতিয়া আপুনি অলপমান এডভান্স হৈ থাকিব পাৰিব। কি বিচাৰিছা? খুৰীয়ে ৰাজাৰ পেণ্ট এটা বিচাৰিছে। অঁ, মই দিছোঁ ৰবা। জীৱনদা আজি ঘৰত নাই, সেইকাৰণে মই বাৰ লগত অলপ দেৰি থাকি দিছিলো। মাৰে কৈছে বোলে তই আজিকালি সিহঁতৰ ঘৰলৈ বৰকৈ যাবলৈ লৈছ। ক'তনো বৰকৈ যাওঁ, ঘৰত আমনি লগা সময়খিনিত কেতিয়াবাহে যাওঁ। কেতিয়াবা যাওঁ মানে ঘৰত ভাত খোৱা সময়কণ আৰু বিচনা পৰা সময়কণৰ বাদেচোন, তই বাকীখিনি সময় তাতে থাকগৈ। ক'তনো ঘৰত থাক তই। মানুহৰ ঘৰলৈ বৰকৈ যোৱাটো ভাল কথা নহয়, তেওঁলোকে আমনিও পাব পাৰে। তই বেয়া পাৱ বুলি তেওঁলোকে কিজানি তোক কোৱা নাই। মই তোক একেবাৰে যাবলৈ মানা কৰা নাই, যাবি কিন্তু আগতকৈ কমাই যাবি। এইবোৰৰ পৰা তোৰ পঢ়া শুনা ক্ষতি হ'ব পাৰে। অনবৰত সিহঁতৰ ঘৰত থাকিলে তোৰ পঢ়া শুনা কৰিবি কেতিয়া? বৰ কথাটো কৈছে দিয়ক, আজি কেইদিনমান ধৰি তাই কিতাপৰ ওচৰৰে চপা নাই। এনেকৈ হ'লে অহা বছৰ এই চিনিতে পঢ়িবলৈ পইচা কেইটামান যোগাৰ কৰি থোৱাৰহে কথা আৰু। সময়বোৰ যিমানে আগবাঢ়ি গৈ আছে চিন্তাবোৰ সিমানে বাঢ়ি গৈ আছে। জীৱনেনো ইমান দেৰি কৰিব লাগেনে? মই ভবাৰ দৰে যদি কিবা নঘটিবলগীয়া ঘটনা ঘটিছে, খুৰীহঁতে যে তাক চাৰ্টিফিকেটখিনি নিদিয়ে সেই কথা মই ভালকৈ জানো। মিছা মিছি জীৱনে চিন্তা কিছুমান বঢ়াই থাকে। চাৰ্টিফিকেটখিনি পাওঁগৈ বা নাপাওঁগৈ সেইটো সোনকালে ঘূৰি আহিব লাগে। কাৰোৰে ঘৰত নোসোমাবি, কোনোবাই কিবা সুধিলেও একো উত্তৰ নিদিবি, চাৰ্টিফিকেটখিনি লবি আৰু গুচি আহিবি। হ'ব দে, তই এইবোৰ কথা মোক নক'লেও হ'ব। জীৱন আহিল চাগে। কি হ'ল, ইয়াত বহি থকাৰ পৰা দেখি আছো চাৰিবাৰমান অহা যোৱা কৰি আছা, কোনোবা আহিব নেকি? নাহে, জীৱন গাঁৱলৈ গৈছে নহয়, এতিয়ালৈকে আহি পোৱা নাই। কিজানিবা আহিলেই? নাই অহা, আহিলে সি মোক মাত এষাৰ দিলেহেঁতেন। কিবা গাড়ী ঘোঁৰাৰে দিগদাৰ হৈছে নেকি? তুমি অলপ বেছিকৈ টেনচন লোৱা, ভাড়াতী আহে, ইমান টেনচন ল'বলৈ কি আছে? এৰা, ভাড়াতী আহে, মইনো ইমান চিন্তা কৰিবলৈ কিটো আছে? কিন্তু আজিকালি কিয় জানো সিহঁতৰ ঘৰৰ মানুহখিনি বৰ আপোন আপোন লাগে। এই ল'ৰা ছোৱালী হালেই তোমাক অন্ধ কৰিলে, দিনৰ দিনটো ঘৰত সোমোৱাই ৰাখিবা। বৰ মৰম লাগে অ' সিহঁতহালক, আগতে দিনবোৰ নাযায় নোপোৱাই হৈছিল, আজিকালি যে কেনেকৈ দিনবোৰ পাৰ হৈ যায় গমকে নাপাওঁ। এনেকুৱা লাগে যেন মই নিজৰ নাতিনীৰ লগতহে খেলিছোঁ। মই যে কাৰ আগত কথাবোৰ কৈ আছোঁ নহয়, নাতি নাতিনী মৰমবোৰ বুজা হ'লে মই আজি অকলে অকলে ঘৰখন ৰখিবলগীয়া নহ'লহেঁতেন। কচোন, তোৰ বাৰু বিয়া পাতিবলৈ মন নাই নেকি? সকলো সময়তে একেটা প্ৰশ্ন কিয় কৰি থাকা কোৱাচোন? কাৰণ সকলো সময়তে এই প্ৰশ্নটোৱে মোক আমনি কৰি থাকে। এবছৰমান ৰোৱাচোন। আজি পাঁচ বছৰে সেই একেটা কথাকে শুনি আছোঁ, তোৰ এবছৰ পাৰ হয় মানে মই চাগে এই পৃথিৱীৰ পৰা পাৰ হ'ম। নোহোৱা, তাৰ আগতেই মই কিবা এটা কৰিম, এতিয়া যোৱা কিবা এটা খোৱাৰ ব্যৱস্থা কৰাগৈ। ৰ, তাৰ আগতে মই সিহঁতক খবৰ এটা লৈ আহোঁগৈ। অ' বাবা, জীৱন দেখোন অহাই নাই। লোকৰ চিন্তা কিছুমান মূৰত সোমোৱাই লৈ মিছা মিছি টেনচন লৈ নাথাকিবা। তই যে সিহঁতৰ কথা একো নাজান সেইকাৰণে তেনেকৈ কৈছে। তুমিনো কি জানা সিহঁতৰ কথা কোৱাচোন, সদায় যে টেনচনতে ডুবি থাকা। কোৱা আকৌ কি হ'ল? বাদ দে সেইবোৰ কথা, তোক এইবোৰ কথা কৈ একো লাভ নাই।